মঞ্চত জুবিনৰ মায়া মাজে মাজে ধেমালি অ আৰু এটা আহি ওলাইছে আহোন এইবিলাক চাৰ্জ পালে গুচি আহে মোক ক'লো পেডেল মাৰি মাৰি আহি যায় আৰু হঠাৎ জুবিনৰ ঘোষণা কমিটিৰ সম্পাদক কলিতা হেনো প্ৰেচিডেণ্ট কৰেন্দ্ৰ কলিতা তেওঁ হেৰাইছে তেওঁক য'তে পায় ধৰিবলৈ বিস্ফাৰ লৈ আহিলে হ'ল কাঞ্চনজংঘাৰ এটা সংলাপক লৈ বিতৰ্কৰ আগজাননী দিলে জুবিন গাৰ্গে কিন্তু কি এই সংলাপ আৰু এটা ডাঙৰ ডাইলগ কৈ দিওঁ কাঞ্চনজংঘাৰ এই ডাইলগটো লৈ এই চিনটো লৈ গোটেই হুলস্থুল হ'ব মই জানো মই আগতে কৰিছে কেনে মোৰ কোনো জাতি নাই মোৰ কোনো ধৰ্ম নাই মোৰ কোনো ভগৱান নাই মই মুক্ত মই কাঞ্চনজংঘা জুবিনৰ অন্যতম গীত নাহৰ গোৱাৰ পিছতেই জুবিনৰ আহ্বান এপ্ৰিলৰ পৰা জুন মাহলৈকে সকলোৱে ৰোৱক নাহৰ তগৰ কিন্তু এনেই জপাই থাকিলে নহ'ব এইবাৰ এতিয়া এপ্ৰিল আৰম্ভ হৈছে এপ্ৰিললৈকে জুনলৈকে চবে এজোপা এজোপা গছপুলি ৰুব লাগিব নাহৰ ৰুব লাগিব তগৰ ৰুব লাগিব আৰু প্ৰতিপাল কৰিব লাগিব প্ৰথম কথা সেইটো প্ৰত্যেক বছৰ এপ্ৰিল টু জুন অ আৰু এটা আহি ওলাইছে হঠাৎ মঞ্চত বাবুৰ প্ৰৱেশ তাৰ নাম বাবু বাবু জুবিনৰ ধেমালি আৰু পেডেল মৰাতকৈ ভাল ফুটবল খেলে মই সেইকাৰণে বেছি ভাল পাওঁ আকৌ সম্বৰ্ধনা এ নালাগে সেইবোৰ ভাইটি হয় নালাগে টাইম খাব আপুনি মোৰ গামোচাখনো পিন্ধাইছোঁ তাক ধেমালিৰ মাজে মাজে জুবিন আৰু বাবুৱে গালে বাৰিষাৰে বানত মনত অ বাবু গোঠা মাৰিছিলো 15 বছৰ পূৰ্বে মাজুলীৰ এজনী ছোৱালীক বিচাৰি 10 টকাৰ ফেৰীৰে মাজুলীলৈ গৈছিল জুবিন 15 বছৰৰ পিছত ফেৰীৰ দাম বাঢ়িল মাত্ৰ 5 টকা অসমৰ উন্নতিক লৈ জুবিনৰ এয়া এক উদাহৰণ এইবাৰ মাজুলী গ'লো যে 15 বছৰত অকল 5 টকা বাঢ়িছে মই যেতিয়া গানটো বনাইছিলোঁ তেতিয়া মাজুলী গৈছিলে 10 টকা আছিলে এয়া হ'লে 15 টকা মই বোলো বা 15 বছৰত 5 টকা বাঢ়িছে সেইটো উন্নতি আমাৰ কি চিনেমা অ' চিনেমাই কি অ' চিনেমাই পেটা মাৰি গা এইদৰেই ভৰলুৰ সোণাৰাম বিহু মঞ্চত জুবিন বাবুৰ ধেমালিয়ে মন মুহিলে দৰ্শকক শেষত কমিটিৰ সম্পাদক কলিতাক বিচাৰি পালে বুলিও ঘোষণা কৰিলে জুবিন গাৰ্গে কৰেন্দ্ৰ কলিতাক বিচাৰি পোৱা হৈছে দেই ঘোষণা কৰিলো ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট মানে ঘৰ পা